বাণিজ্য শাখাৰ বিজ্ঞান শাখা ইতিমধ্যে কাবাত পাঠদান আৰম্ভ হৈছে আমি দেখিছোঁ যে যোৱা 2013 চনৰ পৰা বাণিজ্য শাখা আৰু যোৱা 17 চনৰ পৰা বিজ্ঞান শাখাৰ পাঠদান আৰম্ভ হৈছে কিন্তু এই দুটা পাঠ্যক্ৰম এতিয়ালৈকে অসম চৰকাৰে কোনো ধৰণে পাঠ্যক্ৰম কৰাৰ ব্যৱস্থা কৰা নাই যাৰ ফল ভুগিবলগীয়া হৈছে ইয়াৰ অধ্যয়নৰ যিবিলাক ছাত্ৰ ছাত্ৰী তেওঁলোকে আমি দেখিছোঁ যে এইবাৰ যিবিলাক ল'ৰা ছোৱালী ইয়াতে এডমিশ্যন লৈছে বাণিজ্য শাখাত আৰু বিজ্ঞান শাখাত আৰম্ভণিতে তেওঁলোকৰ যিসমূহ নামভৰ্তি হয় সেইসমূহ নামভৰ্তি মাচুল তেওঁলোকে বিচৰা নাছিল কিন্তু আজি তেওঁলোকে আকৌ ঘোষণা কৰিছে যে এই নামভৰ্তি মাচুল যিহেতু পাঠ্যক্ৰম হোৱা নাই এই ছাত্ৰ ছাত্ৰীবিলাকে দিব লাগিব আমি ভাৰতৰ ছাত্ৰ ফেডাৰেশ্যনে কৈছোঁ যে আচলতে এই যি শিক্ষাবৰ্ষৰ মধ্যমীয়া সময় এই সময়ছোৱাত এই ধৰণৰ যি যুক্তি এই যুক্তি সঠিক নহয় আৰু আমি বিচাৰিছোঁ যে যি গোৰেশ্বৰ মহাবিদ্যালয়ৰ বিজ্ঞান শাখা তথা গোৰেশ্বৰ মহাবিদ্যালয়ৰ যি বাণিজ্য শাখা এই বাণিজ্য শাখা বিজ্ঞান শাখা অতিকৃত পাঠ্যকৰণ কৰক অসম চৰকাৰে ইতিমধ্যে গোটেই অসমতে এই যি পাঠ্যকৰণৰ দাবী এই দাবীগিলা বিভিন্ন আন্দোলন কাৰ্যসূচী বিভিন্ন অঞ্চলবিলাকত চলি আছে যোৱা যি সময়ৰ পৰা কলেজবিলাক বা স্কুলবিলাক পাঠ্যকৰণ হোৱা নাই এইবিলাক পাঠ্যকৰণ কৰাৰ কাৰণে বা তাৰ লগে লগে পিছৰ পৰ্যায়ত যি পাঠ্যকৰণ বিল আনিছিল এই বিলখনক সংশোধন কৰি আটাইবিলাক পদবীকে পাঠ্যকৰণ কৰাৰ কাৰণে যি দাবী এই দাবী এছ এফ আই উত্থাপন কৰিছে আৰু যোৱা সময়ছোৱাত শিক্ষামন্ত্ৰীৰ লগত যোগাযোগ কৰা হৈছে বিভিন্ন আন্দোলনবাদী কৰা হৈছে গতিকে আজি আমি সেই দাবীকেইটাৰ উপৰিও নিৰ্দিষ্টভাৱে আমি গোৰেশ্বৰ মহাবিদ্যালয় আমি টাৰ্গেট কৰি লৈছোঁ যিহেতু আমি এছ এফ আই গোৰেশ্বৰ মহাবিদ্যালয়ৰ উদ্যোগ তথা গোৰেশ্বৰ অঞ্চলৰ এখন বৃহৎ শিক্ষানুষ্ঠান একমাত্ৰ উচ্চ শিক্ষাৰ অনুষ্ঠান গতিকে এইখনত আমি অন্তত বিচাৰিছোঁ যে এই যিটো পাঠ্যকৰণ এই দুটা মাধ্যম এই দুটা বিভাগ এই দুটা বিভাগ পাঠ্যকৰণ কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে।